Hi friends, I'm going to come to our fresh, fresh video. Let's check it out. Our friends, today's video is a vlog video. Today's video is a whole video. Today, I'm going to show you my camera ko jete video to start koru kiba ho bole ki kiba ho jay to badge gai pela to aje video to jetu t-shirt collection to mu apnaloko dekhora gote aje video to start koru jodi video to bhal lagil like kori dibo to first t-shirt moi dekha apnaloko eitu aru eitu loisile 250 fancy bazar par loisilo aru ki kom apnaloko side of pindi moi dekhai disu aru apnaloke fancy bazar aram se pai jabo aru pindi bahut beshi bhal lage aru bhalo dekha pai মোৰ ইটো বহুত বেছি ভাল লাগে এই টি-শার্ট এটা আৰু পুৰণা হৈছে আৰু আপোনালোকে মোৰ ব্লগত দেখাই পাই থাকে মই পিন্ধা সব পিন্ধা টি-শার্টে হয় বাট আপোনালোকে একেলগে একেলগে দেখাম বুলি ভাবি আজি ফাইনালি দেখালো এটো ফার্স্ট ও সেকেন্ড টি-শার্টটো হৈছে এইটো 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 লৈছিল 250 আৰু ইটো ফেন্সি বজাৰৰ পৰা লৈছিল আপোনালোকে ফেন্সি বজাৰ আৰামসে পাই যাব এইটো মানে 250 absurdly থাকে তো আপোনালোকে বিচাৰিব লড়া মানুহৰ বুড়ে ভিডিওটো স্কিপ নকৰিব কাৰণ আপোনালোকে আপোনাৰ গৰ্লফ্ৰেণ্ড বা ভণ্টি বা বা গিফট কৰিব পাৰিব আৰু থার্ডটো হৈছে এইটো রেড কালৰ দেখিছ না এইটো বাৰু আপোনালোকে মই সাইডত পিনি দেখাম এইটো লৈছিল 250 আৰু এইটো কৰ পৰা লৈছিল টংলা পৰা লৈছিল আৰু এইটো ক্রিসমাসৰ টাইমত লৈছিল এইটো এইটো লৈছিল ফেন্সি বজাৰ কাৰণ মই ফেন্সি বজাৰ বহুত বেছি বজাৰ কৰো হে কাৰণে আৰু এটো লৈছিল 250 মানে লৈছিল মোৰ প্ৰাইস 250 200 এনেকৈ হয় আৰু এটো পিন্ধিব বহুত বেছি কমফৰ্ট হয় কেনেকুৱা লাগিছে এটো এটো ডিজাইনটো ৰাউণ্ড এনেকৈ আছে গলত আৰু এটো লৈছিল 349 ने কিবা তেনুক আছিল 79 থাকে এটো মিসুর পৰা লো আছিল যদি মই মিসুর লিংকটো মনত থাকে আপোনালোক মই দি দিম মানে মোৰ মিসু এপটো মই ডিলেট মাৰিছো এই কাৰণে আৰু এটো হৈছে মিসুর পৰা পিন্ধি বাৰু দেখাই দিম সাইডত জামসুটৰ লগত আহা হয় এটো জামসুট টাইপৰে ইটো লৈছিল ইয়াৰ লগত লম্পেন আৰু ওপৰত টাস্কা মানে ওয়াস্কোট টাইপৰ আছে এটো আৰু এটো পিন্ধিব ভাল লাগে এই কাৰণে মই লৈ লৈছিল এটো লৈছিল মই কলকাতার কিবা এটা বাজার পৰা লৈছিল কলকাতার পৰা লোৱা আৰু এটো এটা এইটো আৰু এটো লৈছিল আমাৰ হৰিসিংহৰ পৰা আৰু এটো লৈছিল 200 আৰু ফ্ৰেণ্ডছ এটো হৈছে বৰ্থডে উঠাই তো বৰ্থডে তো চাই দিনো পিন্ধা নাই কিন্তু ৰিলস বনাওঁতে এদিন পিন্ধিছো এইটো এটা টি-শার্ট ইয়েলো কালারৰ আৰু মই ইয়েলো কালারৰ পিন্ধি ভাল পাওঁ আৰু এটো লৈছিল এইটো 200 লৈছিল আৰু এইটো পিন্ধিব কমফৰ্ট হয় আৰু আপোনালোকে মই সাইডত পিন্ধি দেখাই দিছোঁ টি-শার্ট কালেকশ্যন এইখিনি আছিল মোৰ ভিডিঅ' আৰু যদি ভিডিঅ'টো ভাল লাগিছে লাইক এটা কৰি দিব তো আজি ভিডিঅ'টো এইখিনিতে তাজিকনে বাই বাই